মোৰ প্ৰেমৰ এটি গোপন কাহিনী তুমি, মোৰ মৰমৰ তুমি এখানি অন্তহীন নদী। যদিওবা আজি এই অনুভৱৰ ভঁৰালত অভাৱ মোৰ শব্দৰ পৰিধিৰ, তথাপি মোৰ উন্মাদিনী কবিতাৰ প্ৰতিটো শাৰীতেই মাথো তুমি। কাজল প্ৰিয়া, কাজল প্রিয়া তোমার এই ছবি আঁকিলো গোপনে বুকুতে লাৰা লাৰানে মোৰ হৃদয়খনৰ যে কি অদ্ভুত নীলাজ কাৰবাৰ। বাৰে বাৰে নিজস্বতাৰ আবেষ্টনী ভাঙি তোমাৰ হৃদয়ৰ সুবাস পুতলিবলৈ খোজে, আৰু সেই সুবাস মই প্ৰাপ্তিৰ হেঁপাহত মই নিতৌ বিচাৰি ফুৰোঁ তোমাৰ হৃদয়ৰ ৰক্ত গোলাপ পাহি। কিন্তু হঠাৎ আকৌ থমকি ৰওঁ, কি জানিবা হৈ পৰে কাইটীয়া তোমাৰ স্বাভিমানৰ দুৱাৰ দলি। কেতিয়াবা ভাৱনাবোৰেও প্ৰশ্ন কৰে, এয়া প্ৰেম নে অন্য কিবা, য'ত হয়তো আছে অপ্ৰাপ্তিৰ ভয়, কিন্তু নাই অনুভৱৰ পৰাজয়। কলেজৰ ব্যস্ততাৰ মাজতো মনটোৱে প্ৰতি প্ৰহৰ তোমাক বিচাৰি হাবাথুৰি খায়, অথচ তুমি সন্মুখত দেখা দিলে নিৰুত্তৰ হৈ পৰে মনৰ এই চঞ্চল উচপিচনি। কলেজৰ প্ৰচণ্ড ভিৰৰ মাজত তুমি যেতিয়া অজানিতে মোক খুন্দা মাৰি থৈ যোৱা, এনে লাগে যেন উলংঘিত যুদ্ধবিৰতিৰ আটাইবোৰ বুলেট মোৰ বুকুৰ মাজেৰে পাৰ হৈ গৈছে। কেতিয়াবা তোমাৰ অপৰূপা চলিকো চাই মোক কোবাই থৈ যায় তোমাৰ অজ্ঞাতভাৱে, আৰু তেতিয়াই বোৱাই নিয়ে মোৰ হৃদয়ৰ অৰণ্যত এটি বৃহৎ জলপ্ৰপাত যেন কাঞ্চনজংঘা মোৰ জ্ঞাতভাৱে। কেণ্টিনত তোমাক লুকাই লুকাই চোৱাৰ পৰা আৰম্ভ কৰি তোমাৰ পাছে পাছে গাৰ্লছ হোষ্টেলৰ গেটৰ সন্মুখ পোৱা, ফেচবুক ইনষ্টাগ্ৰামৰ জগতখনত তোমাক বিচাৰি হাবাথুৰি খোৱাৰ পৰা আৰম্ভ কৰি সপোনৰ চহৰখনত তোমাক এপলক হেঁপাহ পলুৱাই অনুভৱ কৰা, এই সকলোবোৰ অজানা শিহৰণৰ দৰে বিয়পি থাকে মোৰ মন মগজু আৰু মস্তিষ্কৰ পুৱতি নদীখনত, যাক মইতো ঠিকেই অনুভৱ কৰোঁ, কিন্তু হয়তো তুমি কেৰাহীকৈও নোচোৱা। কেতিয়াবা ভাবো কৈ দিওঁ তোমাক অনুভৱৰ এই উচ পিছনিবোৰ, প্ৰেমৰ হেন্দোলনিবোৰ, কিন্তু নোৱাৰোঁ। আচলতে ভাল লাগে তোমাৰ সান্নিধ্য, তোমাৰ প্ৰতিটো কথা প্ৰতিটো ভংগীমাই মোৰ প্ৰিয় হৈ পৰে, কিন্তু সকলোবোৰ তোমাৰ স্বাভিমানৰ দুৱাৰদলিত ৰুদ্ধ হৈ পৰে। যদিওবা তোমাৰ সপোনত বেলেগ কোনোবা আহে, যদিওবা তোমাৰ হৃদয়খন অন্য কাৰোবাৰ বাবে, তথাপি নাজানো কিয় ভাল পাওঁ তোমাক, ভাল পাওঁ তোমাৰ সেই সান্নিধ্য, তোমাৰ কাজল খনা চকুজুৰিৰ দৰে। কাজল প্ৰিয়া, কাজল প্রিয়া তোমার এই ছবি আঁকিলো গোপনে বুকুতে লাৰানে